চক আমি এতিয়ালৈকে সেই বিষয়ত আলোচনা হোৱা নাই আৰু গোটেই পৰিৱেশ পৰিস্থিতি আপোনালোকে সকলোৱে দেখিছে। এতিয়া মই ভাবোঁ যে এই গোটেই কথা বতৰাবোৰৰ যিটো আলোচনা বিলোচনা নিশ্চয় পৰৱৰ্তী দিনত আমি কোন আমাৰ দললৈ কোন নাহিব সেই সম্পৰ্কত আমি পৰ্যালোচনা কৰিব লাগিব আৰু আমি বিভিন্ন মানুহৰ লগত কথা বতৰা পাতি আছোঁ কিন্তু শংকৰজ্যোতি বৰুৱা সম্পৰ্কত এতিয়ালৈকে আলোচনা হোৱা নাই আৰু গোটেই পৰিৱেশটো আপোনালোকে সকলোৱে দেখিছে যে এটা বিশেষ পৰিস্থিতিত এটা এটা সিদ্ধান্ত হৈছে আৰু মই এই সম্পৰ্কত জ্ঞাত নহয় কি গোটেই বিষয়টো কিন্তু আমি যিটো ৰাজহুৱা হৈছে ৰাজহুৱা বিষয় যিটো সেইটো সম্পৰ্কতে মই আগতে বক্তব্য আগবঢ়াইছোঁ যে এই বিষয়টো আচলতে নিৰ্মোহ পৰ্যালোচনা কেন্দ্ৰীয় শীৰ্ষ নেতৃবৰ্গ এবাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহী ভাগত হ'ব লাগে আৰু সময় উচিত কাৰণ জাতীয়তাবাদৰ ধজ্জা বহন সদৌখন ছাত্ৰ সন্থাই কৰিছে। গতিকে ছাত্ৰ সন্থাৰ যিটো স্বকীয়তা বা যিটো ভাৱমূৰ্তি সেইটো অক্ষুণ্ণ ৰখাটো খুবেই প্ৰয়োজন সময়ৰ আহ্বান আৰু এটা এইটো জাতীয় দায়িত্ব। গতিকে সেইকাৰণে মই যিহেতু আগতে ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্বত আছিলোঁ সেই আহ্বান জনাইছোঁ। এতিয়া গোটেই বিষয়বোৰ পৰ্যায়ক্ৰমে আলোচনা বিলোচনা কৰি পৰ্যায়ক্ৰমে কেনেকৈ আগবাঢ়ে মই পৰৱৰ্তী দিনসমূহতহে গম পোৱা হ'ব কাৰণ ন্যায়িক প্ৰক্ৰিয়ালৈ গুচি গ'ল বা ছাত্ৰ সন্থাৰ মজিয়াটো আমি শুনিছোঁ যে কিবা কালি এখন তদন্ত সমিতি হৈছে। গতিকে গোটেই কথা বতৰাবোৰ আমি আৰু চোৱাৰ প্ৰয়োজনীয়তা আছে। গোটেই বিষয়টো চোৱাৰ পাছতহে মই ভাবিম যে সঠিক বিষয়বোৰ ওলাই আহিম। চক ছাত্ৰ সন্থাৰ লক্ষ্যটোতো আপোনালোকে সকলোৱে জানে অসমৰ মানুহৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰা। গতিকে ছাত্ৰ সন্থাই শেহতীয়াকৈ আমি এই বিষয়সমূহত শক্তিশালী ভূমিকা লোৱাটো আমি সকলোৱে বিচাৰি আছোঁ। ময়ো কৈ আছোঁ যে এতিয়া অসমৰ বিভিন্ন সংকট জাতীয় সংকট চলিছে বিশেষকৈ ডিলিমিটেশ্যনৰ সময়ত অসম চুক্তি 6 নম্বৰ দফা কাৰ্যকৰী নাই কৰা অসম চুক্তি আখৰে আখৰে পালন কৰিম বুলি বিজেপি দলটোৱে কৈ নাই কৰা তাৰ উপৰিও সীমান্ত চিল কৰা বা মাটি ভেটিৰ অধিকাৰ ভাষা সুৰক্ষা কৰা কাৰণ ভাষাটোক লৈ বহুত সংকটত আছে অসমীয়া ভাষাই নহয় জনজাতীয় ভাষাবোৰ বড়ো ভাষা কোৱা মানুহৰ সংখ্যাও 0.6% বাঢ়িছে। এইটো চেঞ্চাছ মই কোৱা নহয় ভাষা চেঞ্চাছ। মিচিং ভাষা কোৱা মানুহৰ সংখ্যা বাঢ়িছে আনকি বেলেগ বেলেগ জনজাতীয় ভাষা কোৱা মানুহৰ সংখ্যাও কমিছে। এইটো কমাৰ কাৰণ কি? এইটোৰ সংকট ছাত্ৰ সন্থাৰ দৰে সংগঠনেই এড্ৰেছ কৰিব লাগিব এইবোৰৰ বাট দেখুৱাব লাগিব। গতিকে সংগ্ৰাম অধিক শক্তিশালী আৰু তীব্ৰ হ'ব লাগে আৰু চৰকাৰ বিৰোধী যিটো স্থিতি প্ৰতিষ্ঠান বিৰোধী যিটো স্থিতি এইটো শক্তিশালী সুদৃঢ় হ'লেহে মই ভাবোঁ যে গণতন্ত্ৰও সুৰক্ষিত হ'ব জাতীয়তাবাদৰ ভেটিও শক্তিশালী হ'ব। পঞ্চায়ত নিৰ্বাচন আমি একেলগে খেলিম ঐক্যবদ্ধভাৱে খেলিম এই কথা অন প্ৰিন্সিপল নীতিগতভাৱে ইতিমধ্যে সিদ্ধান্ত হৈছে কিন্তু যিহেতু পঞ্চায়ত এটা বিশাল এটা এটা ক্ষেত্ৰ বিশেষকৈ এটা এটা সমষ্টিত 18টা যদি ক'ৰবাত পঞ্চায়ত আছে তাত ৱাৰ্ড মেম্বাৰ 180 গৰাকী। গতিকে আমি স্থানীয়ভাৱে আলোচনা কৰি জিলাভিত্তিক বা সমষ্টিভিত্তিক আলোচনা কৰি আমি সিদ্ধান্ত কৰি সকলোৱে বিৰোধীয়ে একেলগে খেলাৰ আমি চিন্তা চৰ্চা কৰিছোঁ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তাৰমানে যিকোনো মূল্যৰ বিনিময়ত নিজৰ ব্যক্তিস্বাৰ্থ দলীয় স্বাৰ্থৰ ঊৰ্ধলৈ গৈও বিজেপিক পৰাভূত কৰিবৰ কাৰণে যিটো ৰণকৌশল সেইটো হ'ল আমি সকলো একত্ৰিত হৈ থকা এক হৈ থকা। গতিকে সেই লক্ষ্য উদ্দেশ্য লৈয়ে আমি কাম কাজ কৰিছোঁ বা কৰিম। পঞ্চায়ত নিৰ্বাচনো ইয়াৰ ব্যতিক্ৰম নহয়। চাওক আমিতো সকলোৰে লগত আলোচনা কৰি আছোঁ আমি বিভিন্ন আনকি বিজেপিৰো বহু ব্যক্তিৰ লগত আমি আলোচনা কৰিছোঁ গণ পৰিষদৰো বহুত ব্যক্তি আছে। গতিকে সকলোকে কৈছোঁ যে এতিয়া জাতীয়তাবাদটো বচাব লাগে আৰু যিটো আগ্ৰাসন চলি আছে দেশৰ গণতন্ত্ৰ সংবিধান নিশেষ কৰাৰ যিটো কূট কৌশল তাৰ উপৰিও আমাৰ যিটো আজি সংকট আহিছে খিলঞ্জীয়া ভূমিপুত্ৰ থলগিৰি অসমীয়া মানুহৰ এইটো সংকট নাইকিয়া কৰিবলৈ হ'লে আমাক অতি শক্তিশালী জাতীয়তাবাদী চেতনাৰে উদ্বুদ্ধ এটা ৰাজনৈতিক ধাৰাৰ প্ৰয়োজন। গতিকে এই বহুতে বিভ্ৰান্ত হৈছে বহুতে পথভ্ৰষ্ট লক্ষ্যভ্ৰষ্ট হৈছে নিজৰ স্বাৰ্থত নিজে মন্ত্ৰিত্বত বলিয়ান হৈ জাতীয় স্বাৰ্থ আৰু শ্বহীদৰ ত্যাগো পাহৰিছে। গতিকে সকলোকে আমি আহ্বান জনাইছোঁ যাতে নিজৰ যিখন কাঠৰ চশমা খুলি এই সংগ্ৰামত জঁপিয়াই পৰে। জাতিৰ থাকিলেহে সমাজ থাকিব জাতি থাকিলেহে আপুনি ৰাজনীতি কৰিবলৈ জেগা পাব। সেইকাৰণে আমি বহু ব্যক্তিৰ লগত আলোচনা কৰিছোঁ কথা বতৰা পাতিছোঁ মনৰ কথা আমি কৈছোঁ আমি আহ্বানহে কৰিব পাৰোঁ বাকী সিদ্ধান্ত তেওঁলোকৰ। কিন্তু এটা কথা ঠিক যদিহে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰে সময়ে আৰু জনগণে কাকো ক্ষমা নকৰিব। সময়ত ক'ব যে তেওঁলোকে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰাৰ কাৰণে নিজৰ স্বাৰ্থ সিদ্ধি কৰাৰ কাৰণে আজি জাতি সমাজ আৰু
দেখর খিলঞ্জিয়া জনগণ সংকটন তেতিয়া তেওঁলোকে তার কারণে দুঃখী হব গতি সময় থাকতে যাতে সকলোৰে জ্ঞান ঘূৰি আহে সকলোৱে যাতে জাতীয়তাবাদৰ পতাকাৰ তলত একত্ৰিত হৈ জাতিৰ সমাজৰ জয়গান গায় তাৰ কাৰণে সকলকে আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে যিহেতু চৰকাৰ চলাব পৰা নাই প্ৰতি মাহে মাহে ঋণ লয় হাজাৰ কোটি টকা বহু শ কোটি টকা এতিয়া অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি কৰি পেট্ৰল ডিজেল গেছ বা দৰৱৰ দাম বঢ়াই তেওঁলোকে ক্ষান্ত থকা নাই এতিয়া বিদ্যুতৰ মাচুল লাহে লাহে বঢ়াই আছিল স্মাৰ্ট মিটাৰ নিদিয়াৰ আগতো তেওঁলোকে তিনিগুণমান বঢ়াইছিল তাৰ পাছত প্ৰতি ইউনিটত তাৰপিছত এতিয়া তেওঁলোকে স্মাৰ্ট মিটাৰ যোগেদি তেওঁলোকে পুনৰ ডকাইতি কৰি সাধাৰণ জনতাৰ তেজ হুঁহি তেওঁলোকে চৰকাৰ খুজি চলাব খুজিছে এইটো কোনো কাৰণতে গ্ৰহণীয় নহয় এই চৰকাৰখন সাধাৰণ খাতি খোৱা জনগণৰ শত্ৰু চৰকাৰ কেৱল মাত্ৰ পুঁজিপতি বণিক গোষ্ঠীৰহে এখন মিত্ৰ চৰকাৰ এই কথা প্ৰমাণ হৈছে সেইকাৰণে আমি ক'ব খোজোঁ যে সাধাৰণ জনতাৰ যিবোৰ মূল মূল বিষয় মৌলিক অধিকাৰৰ যিবোৰ বিষয় এইবোৰ চৰকাৰে যাতে সোনকালে তেওঁলোকে এড্ৰেছ কৰে তেওঁলোকে সম্বোধন কৰে আৰু নিৰাময় কৰি সাধাৰণ জনতাক ন্যায় দিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰে কাজিৰঙা এতিয়া হিমন্ত বিশ্ব শৰ্মা আৰু তেখেতৰ পৰিয়ালৰ কাৰণে ক্ষীৰতি গায় আমি সকলোৱে দেখিছোঁ গতিকে কাঞ্চনজুৰি এলিফেণ্ট কৰিডৰত বনাই দিয়া হ'ল আৰু এতিয়া ম্যাদী পট্টা থকা ইংলে পথাৰত আমাৰ জনজাতীয় ভাইসকলক ইয়াৰ পৰা উচ্ছেদ কৰি হায়াত তক ইয়াত পঞ্চতাৰকা হোটেল বনাবৰ কাৰণে অনুমোদন দিছে আৰু পৰৱৰ্তী দিনসমূহতো তাজ গ্ৰুপৰো এখন হোটেল ইয়াত নিৰ্মাণ কৰিবৰ কাৰণে তেওঁলোকে পৰিকল্পনা প্ৰস্তুত কৰিছে আমি উন্নয়নৰ কেতিয়াও বিৰোধী নহয় কাজিৰঙালৈ পৰ্যটক আহিব লাগিব সা সুবিধা থাকিব লাগিব কিন্তু এইবোৰ কৰাৰ নামত বিশেষকৈ ইয়াৰ খিলঞ্জীয়া ভূমিপুত্ৰ থলগিৰি অসমীয়া মানুহৰ ৰাজনৈতিক তেওঁলোকৰ যিটো অধিকাৰ ভূমিৰ অধিকাৰ যি কাঢ়ি লৈ যোৱা হৈছে তেওঁলোকক উচ্ছেদ কৰা হৈছে তেওঁলোকক অত্যাচাৰ কৰা হৈছে তেওঁলোকক ৰাজনৈতিক গুণ্ডা বাহিনীৰ যোগেদি ভয় ভাবুকি খুৱাই ইংলে পথাৰৰ পৰা তেওঁলোকক বিতাড়িত কৰিবৰ কাৰণে যি কুটকৌশল ষড়যন্ত্ৰ ৰচনা কৰিছে এই কথাৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ জনজাতীয় ৰাইজৰ যি আইনমতে পাব লগা যি অধিকাৰ পাব লাগিব মাটিৰ ওপৰত অধিকাৰ বা আন আন সা সুবিধা বিশেষকৈ ৰাষ্ট্ৰীয় অভয়াৰণ্যই হওক বা আন আন অঞ্চলসমূহৰ মাজত যিসকল জনজাতীয় ৰাইজ আছে তেওঁলোকৰ বিশেষ আইনীভাৱে তেওঁলোকৰ সা সুবিধা থাকে বা এইবোৰ আইনসিদ্ধ বহু সুবিধা তেওঁলোকে পায় এইবোৰ নাইকিয়া কৰিবৰ কাৰণে চৰকাৰৰ ফালৰ পৰা যিধৰণৰ তেওঁলোকৰ মানে কাম কাজ আৰম্ভ হৈছে এইটো আমি বিৰোধিতা কৰিছোঁ আজি এই সভাই চৰকাৰৰ এই যিটো নীতি এই নীতি আমি বিৰোধিতা কৰিছোঁ তেওঁলোকে ইংলে পথাৰৰ পৰা ম্যাদী মানুহক উচ্ছেদ কৰাৰ আমি দুৰ্ঘুৰ বিৰোধী বিভিন্ন এলিফেণ্ট কৰিডৰ বিভিন্ন এনিমেল কৰিডৰ তেওঁলোকে বন্ধ কৰি বিভিন্ন হোটেল ৰিজৰ্ট বনাইছে ইয়াৰ বিৰোধিতা কৰিছোঁ গতিকে আমি ক'ব খোজোঁ যে কাজিৰঙাৰ যিটো জৈৱ বৈচিত্ৰতা এইটো অক্ষুণ্ণ থাকিব লাগিব সুৰক্ষিত থাকিব লাগিব ইয়াৰ বন্য প্ৰাণীসমূহে মুক্তভাৱে বিচৰণ কৰাৰ পৰিৱেশ ঠিকে থাকিব লাগিব এই গোটেই জৈৱ বৈচিত্ৰতাক কোনো আঘাত নাহানাকে এনিমেল কৰিডৰ এলিফেণ্ট কৰিডৰ বন্য আইনে সাঙুৰি লোৱা সকলো বিধি ব্যৱস্থা কথা বতৰাৰ আওতাৰ বাহিৰতহে এনেকুৱা ধৰণৰ কাম কাজ পৰ্যটন উন্নয়নৰ কথা বতৰাবোৰ জড়িত হ'ব লাগিব গতিকে কাজিৰঙা আমাৰ গৌৰৱ কাজিৰঙা আমাৰ সম্পদ গতিকে কাজিৰঙাৰ স্বতন্ত্ৰতা ইয়াৰ ঐতিহ্য ইয়াৰ বন্যপ্ৰাণীৰ সুৰক্ষিত ভৱিষ্যত আৰু লগে লগে জৈৱ বৈচিত্ৰতা সুৰক্ষিত কৰিবৰ কাৰণে চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব সেইকাৰণে এই যে বহুজাতিক কোম্পানীৰ লগত আলোচনা কৰি তেওঁলোকৰ লগত কমিছনৰ অংক লৈ এতিয়া অসমত যিমানবোৰ এনেকুৱা ধৰণৰ বহুজাতিক কোম্পানীয়ে কাম কৰিছে বহুজাতিক কোম্পানীৰ সাঁতোৰাৰ যিটো চাবি চুইচটো এতিয়া এটা পৰিয়ালৰ ওচৰত আছে হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ ওচৰত সেইকাৰণে কাঞ্চনজুৰি ৰিজৰ্ট তাৰ ওচৰত চিল্ক পাৰ্ক গোল্ডেন থ্ৰেডৰ নামত তেওঁলোকে চিল্ক পাৰ্ক অসমৰ যিমান বয়ন শিল্প কুশীগত মানে গুগ্ৰাসে গিলি পেলাবলৈ মুখ্যমন্ত্ৰীৰ পত্নীয়ে ষড়যন্ত্ৰ আপোনালোকে সকলোৱে জানে 10,000 তাঁতশাল বনোৱাৰ মানে লক্ষ্যৰে তেওঁলোকে কাম কৰিছিল আনকি আমিতো শুনিছোঁ যে গুৱাহাটীত যি বিহু হ'ল বিহুৰ কৰ্মশালা তাত দিয়া যিমানবোৰ মেখেলা চাদৰ গোল্ডেন থ্ৰেডৰ যোগেদি গৈছে তাৰমানে পইচা চাৰ্কুলেশ্যন চৰকাৰী পইচা বেলেগলৈ নাযায় মুখ্যমন্ত্ৰীৰ পৰিয়াললৈকে যাব এইবোৰ কথা মানুহৰ আলোচনা হোৱাটো দৰকাৰ গম পোৱা দৰকাৰ গতিকে আমি ভাবোঁ যে ভূমিৰ অধিকাৰ খিলঞ্জীয়া জনগণৰ মৌলিক অধিকাৰ এই অধিকাৰ দিব লাগিব গতিকে আজি ইয়াত অসম চুক্তিৰ 6 দফাক লৈ চৰকাৰে যি বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে 6 দফা কাৰ্যকৰী কৰিবৰ কাৰণে স্মাৰ্ট মিটাৰ যোগেদি সাধাৰণ জনতাক যি জীয়াটো ভোগাইছে তাৰ প্ৰতিবাদকল্পে মাইক্ৰ ফাইনেন্সৰ ঋণ সকলোকে ৰেহাই দিম বুলি কৈ
আমাৰ মহিলাসকলক যিমান বেয়াকৈ ঠগিলে ৰাম ঠগন দিলে তাৰ প্ৰতিবাদ কল্পে সকলোকে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিবৰ কাৰণে দাবী জনায় কাৰণ এইটো নিৰ্বাচনৰ প্ৰতিশ্ৰুতি আছিল আৰু বিশেষকৈ এই কাজিৰঙাৰ হায়াতৰ নামত যি ইংলে পথাৰ যিসকলক উচ্ছেদ কৰিছে তেওঁলোকৰ ন্যায় প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁলোকক কৰা অন্যায়ৰ বিৰুদ্ধে আমি সকলোৱে মাত মাতি ন্যায় সাব্যস্ত কৰিবৰ কাৰণে আমি দাবী জনাই এই সভা আয়োজন কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ